বা জিএনএমৰ নার্সৰ কাৰণে চূড়ান্ত বৰ্ষ এই এই ফাইনেল ইয়েৰৰ ষ্টুডেণ্টখিনিৰ কাৰণে আমি পাঠদান আৰম্ভ কৰিবলৈ বিচাৰিছোঁ আৰু এটা কথা নিশ্চিত কৰিব লাগিব পাঠদান দিয়াসকল আৰু পাঠদান পাঠ গ্ৰহণ কৰাসকল মানে টিচাৰ্ছ আৰু ষ্টুডেণ্টছ প্ৰত্যেকেই দুই পালিকৈ কোভিড ভেকচিন বা প্ৰতিষেধক লোৱাসকলকহে শ্ৰেণীলৈ আহিবলৈ অনুমতি দিয়া হৈছে এইটো কথা নিশ্চিত কৰিব লাগিব এৰনটিকেল ইঞ্জিনিয়াৰিং ইনষ্টিটিউটক বিশেষভাৱে মুকলি কৰিবৰ বাবে অনুমতি দিয়া হৈছে বিমানবন্দৰৰ বিষয়টো লৈ মাজে মাজে সংবাদ মাধ্যমতো বিশেষ কথা আহি আছে গতিকে বিমানবন্দৰৰ ক্ষেত্ৰত এটা সিদ্ধান্ত লোৱা হৈছে যে বিমানবন্দৰত দুয়োপালি কোভিড লোৱা ব্যক্তি আৰু লগত শেহতীয়া পৰীক্ষা কৰা নিগেটিভ চাৰ্টিফিকেট যাৰ আছে তেওঁলোকে কোনো টেষ্টিঙত যাব নালাগে তেওঁলোকৰ কাৰণে সকলো মুকলি কৰি দিয়া হৈছে দুপালি ভেকচিন আৰু লগত লাষ্ট যিটো টেষ্টিঙৰ চাৰ্টিফিকেট এইটো লৈ আহিলে তেওঁলোকে আৰু টেষ্ট কৰিব তাত নালাগে গতিকে এইখিনি বিমানবন্দৰৰ ক্ষেত্ৰত কোৱা হৈছে আৰু চৰকাৰী বিষয়া কৰ্মচাৰী চৰকাৰী বিষয়া কৰ্মচাৰী এতিয়ালৈকে দুই পালি প্ৰায়সকলে লৈছে গতিকে দুই পালি লোৱাসকলতো আহি আছে আৰু এতিয়া আমি কোনোবাই যদি এপালিও লৈছে আৰু এপালি ল'বলৈ হয়তো কেইদিনমান আছে তেওঁলোককো আমি কাৰ্যালয়লৈ আহিবলৈ অনুমতি দিছোঁ আৰু তেওঁলোকে নিয়মীয়াকৈ চৰকাৰী কাৰ্যালয়লৈ এতিয়া আহিব লাগিব কিন্তু কেৱল এটা কথাত আমি ৰেহাই দিছোঁ যাৰ তিনি বছৰলৈকে শিশু আছে তেনে মাতৃয়ে হয়তো ঘৰৰ পৰা কাম কৰিব লাগিব তেওঁকো আমি কামৰ ৰেহাই দিয়া নাই কিন্তু ঘৰৰ পৰাই কাম কৰিব কাৰ্যালয়লৈ আহিব নালাগে ইয়াৰ আগতে পাঁচ বছৰীয়া শিশুৰ কথা কোৱা হৈছিল এতিয়া তিনি বছৰীয়া শিশুৰ কথা কোৱা হৈছে আৰু আজি দিনটো এটা আমাৰ কাৰণে জাতীয় গুৰুত্বপূৰ্ণ দিন ভাদ মাহৰ সংক্ৰান্তি আজি ভাদ মাহৰ সংক্ৰান্তি আজিৰ প্ৰায় অসমৰ সমাজ জীৱনত গুৰুজনাই দি যোৱা যি অৰিহণা তাৰ বাবে সকলো নামঘৰ আজিৰ পৰা মুকলি হ'ব গতিকে এই সন্ধিখনত আমি চৰকাৰে কিছু সিদ্ধান্ত লৈছোঁ যে ভাদমহীয়া গোটেই মাহটোৱে যিহেতু আমাৰ নামঘৰত সকলো বিশেষকৈ ৰাইজ গোপিনী যাব ভক্ত বৈষ্ণৱসকল যাব গতিকে 50% নামঘৰৰ যি মানে আসন সেই ধৰণে যেনেকৈ আমি মুকলি হলত মানে হলৰ ভিতৰত 50% লৈ পেলাই আমি সভা সমিতি কৰিবলৈ কৈছোঁ নামঘৰতো এটা নিৰ্দিষ্ট ছ'চিয়েল ডিষ্টেন্সিং মানি সামাজিক দূৰত্ব বজাই ৰাখি নামঘৰৰ যদি 100 আসনত বহিব পৰা সুবিধা আছে তাৰ আধা আসনত বহি তেনেধৰণে এই ভাদ মাহৰ এই নামঘৰৰ যি আমাৰ অসমীয়া সমাজৰ এক উল্লেখযোগ্য সময় এইটো ভাদ মাহটো গতিকে এই সময়ত ভাদ মাহৰ নামঘৰৰ কাম সমাপন কৰিবলৈ চৰকাৰে তথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষভাৱে এই ক্ষেত্ৰত এক সিদ্ধান্ত দিছে আৰু মই আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজলৈ বিশেষকৈ নামঘৰৰ ৰাইজ গোপিনী ভক্ত বৈষ্ণৱসকললৈ এই ভাদমহীয়া নামৰ বাবে এইখিনি মুকলি কৰি দিয়াৰ কথা ব্যক্ত কৰিলোঁ ধন্যবাদ চলচ্চিত্ৰখিনি আমি এইবাৰ খুলিবলৈ আলোচনা হৈছিল নোহোৱা নহয় গতিকে চলচ্চিত্ৰৰ ক্ষেত্ৰত হৈছে কি এতিয়া ধৰক 6টা বজালৈ বন্ধ এতিয়া চিনেমা হলৰ খুলি দিয়াৰ লগে লগে নিশ্চয় আমি এই সময়টো অকণমান কিছু চাব লাগিব চিনেমা হল এটা যদি চলিব লগা হয় তেওঁলোকক অন্ততঃ আমি সময় দিব লাগিব অন্ততঃ 2টা শ্ব' চলিব পৰাকৈ সময় দিব লাগিব গতিকে সেইকাৰণে এই গোটেইখিনি কথা চাই পেলাই অকণমান হেৰি হৈছে হয়তো আমি চেষ্টা কৰিম ইয়াৰ পিছত 50% আসন লৈ পেলাই চিনেমা হল চলাৰ কথা
কিন্তু আজি দিনটোত এই সিদ্ধান্তটো দিব পৰা হোৱা নাই কাৰণ সময়টো কার্ফিউ 7টাৰ পৰা আৰম্ভ হ'ব 6 বজাতে বন্ধ গতিকে ই এটা খুলি দিয়াৰ লগে লগেও সামঞ্জস্য নাথাকিব হয়তো মেটি নিশ্চয় এটা হ'ব দিনত তেনেকে এটা হল আগবাৰিব নোৱাৰিব এইটো অহাকালি পুৱা 5 বজাৰ পৰা 18 আগষ্ট গোটেই অসমতে 6 বজালৈকে দোকান বজাৰ বন্ধ 7 বজাৰ পৰা কার্ফিউ সকলোতে হ'ব আন্তৰ্জাতিক কি আন্তৰজিলা যিটো যাতায়াত গুৱাহাটী মহানগৰীৰ বাদে সকলো জিলালৈ মুকলি থাকিব কেৱল ব্যক্তিগত যান বাহন আমি ইয়াৰ পিছত সেইটো পৰ্যায়লৈ গৈ আছোঁ ইয়াৰ পিছত গৈ আছোঁ কাৰণ এতিয়া আন্তঃজিলা খোলা মেলা কথাটো আহিবলৈ মানে প্ৰথম আমি ব্যক্তিগত যান বাহনৰ ক্ষেত্ৰত আমি কিছু নিয়ম নীতি কৰিব পাৰিম আন্তঃজিলাখন খোলাৰ লগে লগে গুৱাহাটী সোমাব লাগিব আৰু ৰেলৰটো প্ৰত্যেকটা আমি টেষ্ট কৰিছোঁ নহয় ৰেল ষ্টেচনত অহা প্ৰত্যেকজন যাত্ৰীক আমি নমাৰ লগে লগে আমি টেষ্টিঙত নিছোঁ কিন্তু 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 বাছৰটো আমি নোৱাৰিম বাছৰ নাই নাই আমি বাছৰটো সেইটো কৰিব নোৱাৰিম এতিয়া চাওক আপোনালোকে যেনেকৈ অনুভৱ কৰিছে আমাৰ চৰকাৰখনেও তেনেকৈ আলোচনা কৰিছে অনুভৱ কৰিছে কিন্তু আজি যদি হঠাৎ বাঢ়িব লগা হয় তাৰ পিছৰ পৰিস্থিতিটো কি হ'ব এতিয়া আমি এটা পৰিক্ৰমাৰ মাজেৰে লকডাউন নোহোৱাকৈ তাৰ মাজত থাকি অলপ খোলা অলপ বন্ধ তাৰ মাজত থাকি গোটেই কথাখিনি নিয়ন্ত্ৰণ কৰা হৈছে গতিকে এই নিয়ন্ত্ৰণ যথেষ্টখিনি হৈছে আপোনালোকে পৰ্যায়ক্ৰমে দেখি আহিছে গতিকে এই নিয়ন্ত্ৰণখিনি হৈছে আৰু হোৱাৰ কাৰণে আজি আমি এনেধৰণে মুকলি কৰি দিব পাৰিছোঁ এতিয়া এটা কথা অনুৰোধ কৰিম যে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে এতিয়ালৈকে আমাৰ ফাৰ্ষ্ট ড'জ ভেকচিন দিয়া হৈছে 1,18,00,000 আৰু ছেকেণ্ড ড'জ দিয়া হৈছে 25,21,000 লোকক এতিয়া কথা হ'ল কি আমি অনুৰোধ জনাম যে ছেকেণ্ড ড'জ যিসকলে ল'বলৈ আছে আমি যথেষ্ট চেষ্টা কৰিছোঁ ঘৰত ফোন কৰিছোঁ কল চেণ্টাৰ বহুৱাইছোঁ ডিষ্ট্ৰিকে তাৰপিছতো বহু লোক এতিয়া ছেকেণ্ড ড'জ ল'বলৈ কি কাৰণত অহা নাই বা তেওঁলোকে হয়তো ক'ৰবাত লৈ গ'ল নেকি কিবা হ'ল নেকি তেনেকুৱা ধৰণৰ কোনো এতিয়া আমি যেনেধৰণে সঁহাৰি পাব লাগে পোৱা নাই গতিকে আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ যে ছেকেণ্ড ড'জ ল'বলৈ আগবাঢ়ি আহিব লাগে ঠিক তেনেধৰণে আমাৰ এতিয়ালৈকে পাৰ্চেণ্টেজ হিচাপে আমাৰ এইটো 51% ফাৰ্ষ্ট ড'জ আৰু 11% ছেকেণ্ড ড'জ তাৰপিছত আমাৰ এতিয়া আমি ধৰক ডেইলি 2,50,000-3,00,000 ভিতৰত ভেকচিন দি আছোঁ আমাৰ ভেকচিন পৰ্যাপ্ত পৰিমাণে আজিৰ দিনটোত আছে আমি আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ ছেকেণ্ড ড'জ ল'ব লগা সকলো আগবাঢ়ি আহিব লাগে আৰু ফাৰ্ষ্ট ড'জ যিসকলে ল'ব তেখেতসকলো যাতে আগবাঢ়ি আহে আমাৰ তেখেতসকলৰ ওচৰৰ ভেকচিন চেণ্টাৰত আমি এই ভেকচিন পৰ্যাপ্ত কৰি ৰাখিছোঁ একেই হ'ব আজি মই স্পেচিয়েলি নামঘৰৰ কথাটো এইকাৰণে ক'ব লগা হৈছে যে ভাদ মাহটো অসমীয়া সমাজৰ নামঘৰত সকলো ৰাইজ গোপিনীয়ে নাম ধৰে গতিকে এইটো বিশেষভাৱে কৈছোঁ ঠিক একেধৰণে আজি যদি কোনোবাই নামাজ পঢ়ে তেতিয়াহ'লে ঠিক ধৰণে সেইধৰণে আসনৰ মানে ডিষ্টেঞ্চিংটো মানি পেলাই তেখেতসকলৰ এলেকা চাই পেলাই সেইমতে হ'ব হয় গীৰ্জাও চাৰ্চো তেনেকৈ হ'ব নাই এইটো অহাকালিৰ পৰাই এইটো কাৰ্যকৰী হ'ব অহাকালিৰ পৰাই কিন্তু তেওঁলোকে কিছুমান কথা এনচিয়'ৰ কৰিব লাগিব যে দুই পালি ভেকচিন তেওঁলোকে লৈ আহিব লাগিব টিচাৰ আৰু ষ্টুডেণ্ট নাই এতিয়া যেতিয়া যাতায়াত খুলিল অহাকালিৰ পৰাই হ'ব হ'ব
যোনে অৰ্গেনাইজ কৰিব যিসকলে সভা সমিতি অৰ্গেনাইজ কৰিব তেওঁলোকে এইখিনি চাই চিতি সহযোগিতা আগবঢ়াব লাগিব আৰু যিটো ভূপতকৈ অধিক লোক নগৰ নহ'ব বুলি কৈছে সেইটো সম্ভৱ হৈ আছেনে সকলো ক্ষেত্ৰত সুবিধিত হৈ আছেনে সকলোবোৰ সভা সমিতিৰ ক্ষেত্ৰত নহয় নহয় এতিয়া প্ৰযোজ্য হোৱা নোহোৱাটো চৰকাৰে নিৰীক্ষণ কৰিব সেইটোত আমি চৰকাৰৰ পৰা সম্পূৰ্ণভাৱে নিৰীক্ষণ কৰিম যিটো যি কিন্তু যিসকল সংগঠকে সভা সমিতিৰ আয়োজন কৰিব সামাজিক অনুষ্ঠানত তেখেতসকলে যাতে সেই বিষয়টো নিজে নিজে চোৱা চিতা কৰে সেইটো আমি তেখেতসকলৰ প্ৰতি অনুৰোধ স্কুলবোৰ আপোনালোকে ভাবক অহা ছেপ্টেম্বৰ মাহৰ পৰা ফাইনেল ক্লাছবিলাক আমি চাম আমি মই কথাটো কওঁতে প্ৰথমতে কৈছিলোঁ যে শিক্ষানুষ্ঠানবিলাক মুকলি কৰাৰ এটা চিন্তা কৰিয়েই পোন প্ৰথমে এই টেকনিকেল যিখিনি কলেজ সেইখিনিলৈ গৈছোঁ ফাইনেল ইয়েৰবিলাক সেইকাৰণে MBBS বা নাৰ্ছিং স্কুল বা ইঞ্জিনিয়াৰিঙলৈ আমি প্ৰথম অহাকালিৰ পৰা খুলিব বিচাৰিছোঁ এতিয়ালৈকে চলি আছে যেতিয়া আপোনালোকে উল্লেখ কৰিছে অহাবাৰলৈ আমি অহা দিনলৈ এসপ্তাহৰ পিছত আপোনালোকে অপেক্ষা কৰক তেনে চিন্তা চৰ্চা আমি কৰি আছোঁ ধন্যবাদ মই আৰু এটা কথা আপোনালোকক কৈ থৈ যাওঁ যে আমাৰ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আজি অসমত আহি উপস্থিত হ'ব আমাৰ এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজতে তাৰ সভা অনুষ্ঠিত হ'ব উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইজন স্বাস্থ্যমন্ত্ৰী থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগতো তেখেতৰ এখন সভা অনুষ্ঠিত হ'ব এতিয়া আমি 3 বজাত মাতিছোঁ না নে কিমান 3:30 আপোনালোকক আমি অনুৰোধ জনাইছোঁ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে আপোনালোকক ইয়াৰ ক্ষেত্ৰত ব্যক্ত কৰিব লগা কথা ব্যক্ত কৰিব পাৰিব 3:30 আফটাৰ মিটিং তাৰমানে মিটিং শেষ হোৱাৰ লগে লগে আমি 3:30 শেষ হ'ব তাৰপিছত আমি এইমছলৈ যাম চাংচাৰী আৰু তাৰপিছত তেখেত ঘূৰি যাব গতিকে এইখিনি আমি আপোনালোকক ইয়াতে নিমন্ত্ৰণ দিলোঁ মুখ্যমন্ত্ৰীৰ লগত এখন সুকীয়া মিটিং হ'ব আৰু বাকী নৰ্থ ইষ্টৰ হেল্থ মিনিষ্টাৰখিনিৰ লগত আকৌ বেলেগ এখন মিটিং হ'ব